হেল্ল' ফ্ৰেণ্ডছ, হোৱাটছআপ কিনে আছে, এদিন গ্ৰুপ ভালেই আছে। তো এটা শ্বৰ্ট ৰাইডত আহিছিলোঁ পাহাৰীয়া এলেকাত, সাতাৰগাঁও বুলি, পাটগড়ৰ পৰা অলপ ভিতৰত। তো চাওক অলপ ৰাস্তাবিলাক, মানে বহুত অকোৱা পকোৱা ৰাস্তা, গাড়ীবিলাক নদৰে, নতুন গাড়ী নহ'লে নাদৰিব, পুৰণা গাড়ী হ'লেতো একদম থিৰাব লাগিব। তো আৰু লগত আছে দাদাবিলাক, আছে দাদাবিলাকৰ লগত আহিছোঁ। এইটো হৈছে জেগাটো, নাম শুনিছে চাগে, সাতারগাঁও, পাটগাঁওর ভিতর এইটো পাহাড়িয়া এলাকা, অল্প পাহাড় বিলাক চাও। তো এতিয়া আমি অলপ এইপিনে সববিলাকে অলপ জায়গা চাব গৈ আছো। তো আমি এটা ধুনীয়া জেগাত আহি পালো, ইয়াত লাগি আছে নেমু, নেমুটো দেখুৱাই আছো, টিকটিকিয়া হৈ আছে নেমু। তো এতিয়া ভিতৰলৈ গৈ আছো, গৈ আছো। এইবিলাক গাহৰি পেটা আছে, গাহৰি পেটা, পৰ্ক লাভাৰ, গমেই পাইতো পৰ্ক লাভাৰ বুলি, গাহৰি আছে আৰু লগতে ব্ৰেড আছে আৰু লগতে পানী লৈ যায় আছে। তো খাম এতিয়া ইয়াত, আগতীয়াকৈ বনভোজ খাইছোঁ, মানে খাম এতিয়া সোনকালে, এইবিলাক খাই কিনে যাব লাগিব। তো এইবিলাক পাহাৰবিলাক মানে পূৰা হাতী আহে, অলপমান ৰাতি হ'লে পূৰা হাতী নামি আহে। তো এতিয়া বাকীব আমাৰ গাহৰি, হলি মলি গাইস, হোৱাট এ কিউট কিউট নেচাৰেল গাইজ, হোৱাট এ বিউটিফুল মেন, হে ব্ৰ প্লিজ স্মাইল। ৱাও ৱাও, হোৱাট এ কিউট কিউট নেচাৰেল গাইজ। তো এতিয়া আমাৰ ইয়াত হৈ গ'ল খোৱা বোৱা ডান। তো এতিয়া অলপমান আগলৈ যাই চাওঁ আৰু, তো আপোনালোকে চাওক অলপ কেনেকুৱা ৰাস্তাবিলাক, জেগাবিলাক চাই লওক অলপ।
তো এতিয়া আমি যাবলৈ ওলালোঁ। তো আপোনালোকক গুৱাহাটী চহৰৰ এই ভিতৰত থকা এখন পাহাৰৰ ভিতৰত থকা এখন সৰু গাঁও দেখাবলৈ চেষ্টা কৰিলোঁ। তো যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰক, কেনে পেলাই কমেণ্ট বক্সত জনাওক, আৰু আগলৈ যদি মোৰ ভিডিঅ'বোৰ আৰু চাই থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আৰু বেলেগ এটা ভিডিঅ'ত লগ পোৱাৰ আশা ৰাখিলোঁ। বাই।